হেল্ল' এভৰিৱান, আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি হৈছে জন্মাষ্টমী আৰু সকলোকে মোৰ ফালৰ পৰা জন্মাষ্টমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এতিয়া মই ওলাইছোঁ নামঘৰলৈ বুলি। নামঘৰত গাঁৱৰ সকলোৱে মিলি আয়োজন কৰি আছে জন্মাষ্টমীৰ কাৰণে, যিহেতু ৰাতিকে নাম ল'ব। গতিকে চাই থাকিব মোৰ ভিডিঅ'টো শেষৰলৈকে। এতিয়া মই দেখাই যাম আপোনালোকক। প্ৰথমতে সকলোৱে মিলি আমি পকা মিঠৈখিনি বনাই ল'লোঁ। এইফালে নামঘৰ চৌহদটো চাফা কৰি আছে। এয়া বুট মগুখিনি ধুই আছে এইফালে। ফালে নাৰিকল গুচাই আছে দেউতাহঁতে। সকলোৱে ভাগে ভাগে কামখিনি কৰি আছে। এতিয়া সন্ধিয়া হৈ আহিছে লাহে লাহে আৰু চাকি গছ জ্বলাই লৈছে এফালে। বাহিৰত জ্বলাবৰ কাৰণেও এফালে চাকিখিনি ৰেডি কৰা হৈছে। অলপ সময়ৰ কাৰণে মই ঘৰলৈ গৈছিলোঁ, এতিয়া আহিলোঁগৈ। অলপ দেৰিয়ে হ'ল মোৰ অহা। ভকতসকল আহি প্ৰায় নাম ল'বলৈ ষ্টাৰ্ট কৰিলে, এতিয়া মই সোমাই যাওঁ। Ah
খিচিৰি বনাই আছে আমাৰ বাইদেউসকলে। নামৰ বিনে শ্ৰেষ্ঠ
আমি থৈছা জগৰ পালাকি আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।